নগাঁও চহৰৰ সমীপৰ খাগৰিজান শিক্ষা খণ্ডৰ অন্তৰ্গত শিমলুগুৰিস্থিত ঐতিহ্যমণ্ডিত অগ্ৰণী শিক্ষানুষ্ঠান সোণাইঘাট উচ্চ মাধ্যমিক বিদ্যালয়ত পোন প্ৰথমবাৰৰ বাবে ছাত্ৰ একতা সভাৰ সাধাৰণ নিৰ্বাচন যোৱা ইংৰাজীৰ 2 তাৰিখে অনুষ্ঠিত হৈছে। উক্ত সাধাৰণ নিৰ্বাচনত 15 ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে আৰু তাৰে 3 বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হয়। 5 ছিলেকশ্যন কৰা হয় আৰু 7 নিৰ্বাচনত অৱতীৰ্ণ হৈ বিজয় সাব্যস্ত কৰিছিল যদিও বিভিন্ন কাৰণত তেওঁলোক শপথ গ্ৰহণ সম্পন্ন হোৱা নাছিল। সেইহেতুকে আজি বিদ্যালয় প্ৰেক্ষাগৃহত শপত গ্ৰহণ কৰাৰ লগতে ছাত্ৰ ছাত্ৰীসকলক মনোৰঞ্জন দিয়াৰ উদ্দেশ্যে বহাগী বিদায়ো পালন কৰা হয়। বহাগী বিদায় উপলক্ষে ছাত্ৰ ছাত্ৰীসকলৰ মাজত নৃত্য গীত কুইজ আবৃত্তি প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয়। উল্লেখ্য যে আজিৰ ছাত্ৰ কালিলৈ দেশৰ নাগৰিক আৰু তেওঁলোকক নিৰ্বাচনী প্ৰক্ৰিয়া কেনেদৰে ভাগ ল'বলগীয়া হয় তাৰ বিষয়ে ব্যৱহাৰিক জ্ঞান দিয়াই হৈছে এই নিৰ্বাচনৰ মূল উদ্দেশ্য বুলি বিদ্যালয়খনৰ ভাৰপ্ৰাপ্ত প্ৰধান শিক্ষয়িত্ৰী আলম আৰা বেগমে আমাক জানিবলৈ দিয়ে। হয়, আগে পিছে হোৱা নাই নিৰ্বাচন, যদিও আমি ইলেকশ্যন হিচাপে ইলেক্টেড কৰিবলৈ আগতে আমি পাতিছিলোঁ, এইটো বহুত দিনৰ কথা। কিন্তু এইবাৰ মই ভাবিছিলোঁ যে আমাৰ ছাত্ৰ ছাত্ৰীসকলে ইলেকশ্যনৰ বিষয়ে পুংখানুপুংখভাৱে জানক বা ভালকৈ ইলেকশ্যন প্ৰচেছটো কেনেধৰণে হয় সেই বস্তুটো জানক, এইটো কাৰণে মই স্কুলত ইলেকশ্যন অনুষ্ঠিত কৰিছিলোঁ। আৰু ঠিক যেনেকৈ আমাৰ বিধানসভা ইলেকশ্যন যেনেকৈ হয় নিৰ্বাচন, ঠিক তেনেধৰণে মই পাতিবলৈ চেষ্টা কৰিছিলোঁ। প্ৰথম অৱস্থাত আমি তেওঁলোকৰ লগত কথাখিনি ভালকৈ আলোচনা কৰি পেলাই আমাৰ ষ্টাফৰ লগত, তাৰপিছত সিহঁতক এটা সময় দিছিলোঁ যে আমি 28 তাৰিখে নমিনেশ্যন দিয়া হ'ব, আৰু নমিনেশ্যন দিয়াৰ পিছত আমি যেনেকৈ বেলেট পেপাৰ চপাই পেলাই যেনেধৰণে ইলেকশ্যন পতা হয় ঠিক তেনেধৰণেই আমি পাতিম বুলি সিহঁতক আমি বুজাই দিছিলোঁ কথাখিনি। তাৰপিছত ঠিক তেনেধৰণেই সিহঁতে 28 তাৰিখে নমিনেশ্যন দিছিলে আৰু 2 দিছিলোঁ আমি কেম্পেইন কৰিবৰ কাৰণে। ল'ৰা ছোৱালীবিলাকে উৎসাহেৰে সিহঁতে নিজৰ পোষ্টাৰবিলাক চপাই পেলাই সিহঁতে ইলেকশ্যন বৰ আনন্দৰে তেওঁ সিহঁতে পাতিছিলে। আৰু তাৰপিছত এইখিনি প্ৰচেছখিনি হোৱাৰ পিছত আমি 2 তাৰিখে ইলেকশ্যন পাতিছিলোঁ। 2 তাৰিখৰ পিছত 2 পিছত আমি মানে চব 4 তাৰিখে আমি আকৌ ভোট গণনা হৈছিলে। ভোট গণনা হোৱাৰ পিছত তাৰ ভিতৰত 3 বিনা প্ৰতিদ্বন্দ্বিতাই গৈছিলে। নমিনেশ্যন দিয়াতে আমি গম পাইছোঁ আৰু 3 বিনা প্ৰতিদ্বন্দ্বিতা গৈছিলে। তাৰপিছত তাৰ 12 আছিলে, 12 প্ৰতিদ্বন্দ্বী 12 প্ৰতিদ্বন্দ্বীৰ ভিতৰত আকৌ সিহঁতৰ ইলেকশ্যন হৈছিলে। তাৰপিছত তাৰ ভিতৰত 5টা পদত নিৰ্বাচিত হৈছিলে আৰু ঠিক তেনেধৰণে আমি নিৰ্বাচন পাতিছিলোঁ। তাৰপিছত ইয়াৰ পিছত সিহঁতৰ বিভিন্ন অসুবিধাত আমি শপত গ্ৰহণটো কৰিব পৰা নাছিলোঁ, কিন্তু আজি আমি শপত গ্ৰহণ অনুষ্ঠানটো পাতিছোঁ। আৰু শপত গ্ৰহণৰ পিছত সিহঁতৰ যিটো আনন্দ, সেই আনন্দটো ল'ৰা ছোৱালী লৈ পেলাই আমাক লৈ পেলাই সিহঁতে বহাগী বিদায় বুলি পেলাই এটা অনুষ্ঠান সিহঁতে অনুষ্ঠিত কৰিছিলে। তাত ছাত্ৰ ছাত্ৰীৰ দ্বাৰাই নৃত্য প্ৰদৰ্শন হৈছিলে, কুইজ প্ৰতিযোগিতা হৈছিলে আৰু গান গাইছিলে। এনেধৰণে আমি মিটিং আকাৰে তেওঁলোকৰ মানে আনন্দটো মানে আনন্দ অনুষ্ঠানটো আমি নগাঁৱৰ পৰা জাকিৰ হোসেনৰ ৰিপৰ্ট, নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলা পোৰা, টেঙা উগাৰ, পেটত বুটবুট খব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্ব, BK ৰোড, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।